মাটিখিনি এতিয়া দেৱীলাল গুপ্তাৰ হৈ লৈ ললে আমাৰ যে চহী লৈ দেউতাই মই চহি দিলো আমিতো সেইটো গম পোৱা নাই মই সৰু সৰু ল'ৰা ছোৱালী মইতো মই ক'তো যাব নোৱাৰো দেউতাকৰ এতিয়া এক্সিডেণ্ট হৈ পগলাই হৈ আছে তাৰমানে মুখেৰে মাতিবই নোৱাৰে মাটিবিলাক গোটেই গুপ্তৰ নামতে আছে এতিয়া আমিতো বিক্ৰী কৰা নাই কোনোদিনে আৰু মোৰ সৰু ল'ৰা ছোৱালী মইতো নাজানো এইবিলাক মাটিৰ বিষয়ে মই যেতিয়া ল'ৰা ছোৱালী ডাঙৰ হ'ব তেতিয়াহে সিহঁতে যি কৰে কৰিব মই সেইটোৱে ভাবি আছো আৰু আমাৰ তাতে মানে মনোজ গুপ্তা আৰু দেৱীলাল গুপ্তাই মানে ইটাৰ ফেটাৰ মানে বনাম বুলি বহুতখিনি মাটি লৈছে আৰু বহুত মানুহৰ মাটি লৈছে আৰু মোটামুটি এশ বিঘামানৰ ওপৰত আৰু এনেকুৱা মনোজ গুপ্তা আৰু দেৱীলাল গুপ্তাই খিলঞ্জীয়া খাটি খোৱা মানুহৰ মাটিডখলত নামি পৰিছে নামি পৰিছে বুলি এইটো কাৰণেই ক'ব লাগিব যে নিশ্চিতভাৱে আমাৰ হাতত তথ্য আছে আপোনালোকে যদি চাই এই যিবিলাক আৰ টি আই ৰেপৰ্ট সদৌ অসম একত্ৰিত যুৱ পৰি একত্ৰিত যুৱ পৰিষদে আমি আৰ টি আই যোগে জানিব বিচাৰিছিলোঁ যে সেই অঞ্চলৰ যিবিলাক মাটি আছিল এই মাটিবিলাক আচলতে কাৰ নামত কেতিয়া কেনেধৰণে এনট হৈছিল আৰু স্পষ্টভাৱে আমি গম পাইছিলোঁ যে সেই অঞ্চলত বসবাস কৰা আমাৰ খিলঞ্জীয়া খাটি খোৱা মানুহ তেওঁলোকৰ মাটিবিলাক এনেকুৱা ধৰণৰ কাৰ্যও কৰিছে যে তেওঁ যি কোম্পেনী আছে বা তেওঁ যি ধৰণ যি ইটা ভাটা আছে দেৱীলাল গুপ্তা আৰু মনোজ গুপ্তাৰ নামত সেই ইটা ভাটাত কাম কৰিবলৈ নাইট চকীদাৰ পোষ্টত আপোনালোকক এপইণ্টমেণ্ট কৰা হ'ব এপইণ্ট কৰা হ'ব আপুনি এই ডকুমেণ্টত চহী মাৰক এনেকুৱা ধৰণে কৈ তেওঁলোকৰ নামত নাম জাৰি কৰিবলৈ যিবিলাক ডকুমেণ্ট লাগে সেই ডকুমেণ্টবিলাক আচলতে তেওঁলোকে চহী কৰাইছিলে স্পষ্টভাৱে এটা কথা ক'ব লাগিব দেৱীলাল গুপ্তা আৰু মনোজ গুপ্তাই শইকীয়া বৰা কাকতি বৰুৱা মহন্ত আদি আমাৰ খাটি খোৱা খিলঞ্জীয়া মানুহসকলৰ মাটিবিলাক আত্মস্ব কৰাত নামি পৰিছে আই যদি চাই মুখ্যমন্ত্ৰী মহোদয়ৰ নিৰ্দেশত যেনেধৰণে মাটি দালালে হওক অন্য দালালে হওক উৎখাত কৰাত নামি পৰিছিলে আমি একত্ৰিত যুৱ পৰিষদেও পূৰ্ণ সহযোগিতা বা ধন্যবাদ জ্ঞাপন কৰিছিলোঁ যি সময়ত গৰু খুঁটিৰ উচ্ছেদ অভিযান কৰিছিলে বহিৰাগত মানুহে যি আগ্ৰাসন গৰুখুটিৰ উচ্ছেদ অভিযান কৰা সময়টো কিন্তু আমি ধন্যবাদ জ্ঞাপন কৰিছিলোঁ কিন্তু পৰৱৰ্তী সময়ত এতিয়া দেখিছোঁ যে বহিৰাগত মানুহে আহি পেলাই কোনোবা দেৱীলাল গুপ্তা কোনোবা মনোজ গুপ্তাই আহি পলাশবাৰী অঞ্চলৰ মানুহৰ মাটি দখল কৰিব আৰু চৰকাৰখনে বন মানে বহি থাকিব আমি সেই কথা কেতিয়াও সহ্য নকৰোঁ আমি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক অনুৰোধ জনাইছোঁ যে অতি সোনকালে দেৱীলাল গুপ্তা আৰু মনোজ গুপ্তাক গ্ৰেপ্তাৰ কৰি এই যি বিসংগতি আছে যেনেধৰণে মালিকে গম নোপোৱাকৈ মাটি স্বত্বাধিকাৰীয়ে গম নোপোৱাকৈ তেওঁ মাটি আহি পেলাই দেৱীলাল গুপ্তা মনোজ গুপ্তাৰ নামত হ'ল কেনেকৈ হ'ল আৰু এই সম্পূৰ্ণ প্ৰচেছটোত আচলতে লাট মণ্ডলৰ পৰা আদি কৰি গাঁওবুঢ়াৰ পৰা চৰকাৰী গাঁওবুঢ়াৰ পৰা আদি কৰি চাৰ্কুল অফিচাৰলৈকে সকলো ব্যক্তিয়ে এই বিষয়টোত জড়িত হৈ আছে আমি ইতিমধ্যেই বৰ্তমান সময়ত যি চাৰ্কুল অফিচাৰ ধ্ৰুৱজ্যোতি পাঠকৰ লগত আমি যোগাযোগ কৰিছিলোঁ আৰু জানিব বিচাৰিছিলোঁ যে আপোনাৰ চহী আপোনাৰ চহী আছে সেই সময়ত ভানু মহন্তৰ মাটি আপুনি দেৱীলাল গুপ্তাৰ নামত কৰি দিছে কিন্তু ভানু মহন্তৰ পাঁচ দুজনীকৈ ছোৱালী কোনো ধৰণৰ পাৰ্মিশ্যন কোনো ধৰণৰ কথা জ্ঞাত নকৰি তেওঁ ছোৱালী অজ্ঞাতে বা ভানু মহন্ত অজ্ঞাতে ধ্ৰুৱজ্যোতি পাঠকক কোনে সাহস প্ৰদান কৰিলে দেৱীলাল গুপ্তাৰ নামত মাটি নাম জাৰি কৰিবলৈ ইয়াৰ পৰা স্পষ্টভাৱে এটা কথা বুজি পাব পাৰি যে যে এই দেৱীলাল গুপ্তাৰ সোঁৱে বাঁওৱে দেৱীলাল গুপ্তাৰ ধনৰ লালসাত ধ্ৰুৱজ্যোতি পাঠকৰ নিচিনা অফিচাৰে আচলতে বেলেগৰ মাটি বেলেগৰ নামত নাম জাৰি কৰাত নামি পৰিছে আৰু আপোনালোকে যদি চাই যোৱা সময়ছোৱাত পুৰ আমাৰ চাৰ্কুল অফিচাৰ সেই সময়ৰ চাৰ্কুল অফিচাৰ ৰশ্মি বৰুৱা আছিলে দুহেজাৰ দহ চনত দুহেজাৰ বিছ দুহেজাৰ বিছত তেওঁলোকে দুহেজাৰ বিছত এই মহন্ত পৰিয়ালৰ মাটি তেওঁলোকৰ কোনো ধৰণৰ চেল ডিত নবনোৱাকৈ কোনো ধৰণৰ চহী নকৰাকৈ ভুৱা জালিয়া দি চহীৰে পুৰবি শইকীয়া লাট মণ্ডল আৰু চক্ৰ বিষয়া ৰশ্মি বৰুৱা গগৈয়ে এই দেৱীলাল গুপ্তা আৰু মনোজ গুপ্তাৰ নামত নাম জাৰি কৰি দিছে আমি অতি শীঘ্ৰে দাবী জনাইছোঁ যে এই মনোজ গুপ্তা আৰু দেৱীলাল গুপ্তাৰ নামত থকা মাটিবিলাক চৰকাৰে চিজ কৰিব লাগে আৰু এই মাটিবিলাক পুনৰ খিলঞ্জীয়া মানুহৰ যাৰ যাৰ পৰা মাটি দখল কৰি যিসকল লাট মণ্ডল যিসকল এ ডি চি যিসকল চাৰ্কুল অফিচাৰৰ লগত মিলি এই সম্পূৰ্ণ কাৰ্যটো কৰিলে এইসকলক জেল হাস্পতালৈ প্ৰেৰণ কৰিব লাগে আৰু দেৱীলাল গুপ্তা আৰু মনোজ গুপ্তাৰ পৰা চৰকাৰে মাটি উৎখাত কৰি এই খিলঞ্জীয়া মানুহক পুনৰ মাটি প্ৰদান কৰিব লাগে চৰকাৰে যি সময়ত খিলঞ্জীয়া মানুহৰ মাটি অধিকাৰৰ কথা কৈছে সেই সময়ত আমি ক'ব বিচাৰিছোঁ যে দেৱীলাল গুপ্তা আৰু মনোজ গুপ্তাৰ পৰা আচলতে মাটিখিনি পুনৰ কাঢ়ি লৈ আৰু এই চক্ৰটোৰ লগত জড়িত থকা ব্যক্তিসকলক গ্ৰেপ্তাৰ কৰি আমাৰ খিলঞ্জীয়া মানুহসকলক উদ্ধাৰ কৰাৰ পদক্ষেপ ল'ব লাগে